পখিলা খেদা বয়সত ক্ষুধাৰ তাৰণাত মাতৃৰ লগত বজাৰত শাক পাচলি বেচি জীৱন নিৰ্বাহ কৰা চন্দ্ৰসিং ৰংপি এতিয়া এগৰাকী সুসাহিত্যিক। সাহিত্য হৈছে এক সাধনা। এই সাধনাত বহু কম লোকে নিমগ্ন হোৱা দেখা যায়। জ্ঞান বিপাশু লোকেহে কোনো ধৰণৰ পাৰিশ্ৰমিক নোহোৱাকে নীৰৱে সাহিত্যৰ সাধনাত ৰত হয়। কাৰ্বি সম্প্ৰদায়ৰ এগৰাকী যুৱক, নাম চন্দ্ৰসিং ৰংপি। নিচেই কম বয়সৰ পৰাই সাহিত্য চৰ্চাৰ ধাৰা অব্যাহত ৰাখিছে। এসময়ৰ সন্ত্ৰাসজৰ্জৰ অসম অৰুণাচল সীমান্তৱৰ্তীৰ এক নং দিলিচাং গাঁৱৰ অতি দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা চন্দ্ৰসিং ৰংপি এতিয়া এগৰাকী সুসাহিত্যিক ৰূপে পৰিচিত। পিতৃ দিন হাজিৰা কৰা লোক আৰু মাতৃ ঘৰখন ইত্যাদি দিশত চোৱা চিতা কৰা এগৰাকী নিৰক্ষৰ মহিলা। পৰিস্থিতিয়ে দুখ বেদনাৰ দিশলৈ ঠেলি দিলেও মনৰ ঐকান্তিক প্ৰচেষ্টাত দুই পুত্ৰক পঢ়াই শুনাই যোগ্যবান কৰি তুলিলে। হয়তো তেওঁলোকৰ বাবে এয়া আছিল এক প্ৰত্যাহ্বান, এক শুভ ক্ষণ। 1994 চনৰ 10 জুলাই তাৰিখে জন্মগ্ৰহণ কৰে চন্দ্ৰসিং ৰংপিয়ে। পিতৃৰ নাম মহৰি ৰংপি আৰু মাতৃৰ নাম চাৰ্ণী বেপী। দুখ দৰিদ্ৰৰ মাজত ডাঙৰ দীঘল হোৱা চন্দ্ৰসিঙে বাল্যকালতো কঠিন সংগ্ৰামৰ মাজত জীৱন অতিবাহিত কৰিছিল। পখিলাখেৰা বয়সৰ ক্ষুধাৰ তাৰণাত মাতৃৰ লগত বজাৰত বিভিন্ন ধৰণৰ শাক পাচলি বেচি জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছিল। আনকি কিশোৰ বয়সত চন্দ্ৰসিঙে বজাৰত নাৰিকলৰ টুকুৰাও বেচি কঠিন পৰিস্থিতিৰ সৈতে যুঁজ দিছিল। এনে এক দুঃসময়ৰ মাজত ক্ষীণাশা হৈ স্থানীয় দিলিচাং প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰি শিক্ষাৰ জীৱন পাতনি মেলে। সাহিত্য চৰ্চা কৰা চন্দ্ৰসিং ৰংপিৰ কেইবাখনো মূল্যৱান গ্ৰন্থ প্ৰকাশ হয়। ইয়াৰ ভিতৰত 2013 চনতে প্ৰথম কাৰ্বি ভাষাৰ কবিতা পুথি হ'ল ইথাক আমানাই, সফলপূৰ্বক প্ৰকাশ পায়। 2014 চনত আন এখন লাৰ তামন নামৰ কবিতা পুথি প্ৰকাশ কৰে। ইয়াৰ পাছত পৰ্যায়ক্ৰমে লংৰিয়াহাৰ চি চেংৱে কাংজে আমিহি, মিৰলিনা চেংৱে আৰু চিক্লো কাংজিৰ ঠেকদেত আজো নামৰ এই পৰ্যন্ত সৰ্বমুঠ 5খনতকৈও কবিতা পুথি প্ৰকাশ হয়। পিছলৈ আৰু বুটি চাব লগা নহ'ল। জি কে ফৰ কিডছ আৰু এ হৰিফাইং ড্ৰিমছ উইথ এ বিট ফান নামৰ দুখন ইংৰাজী ভাষাত গ্ৰন্থ প্ৰকাশ কৰি সাহিত্যিক হিচাপে প্ৰতিষ্ঠা লাভ কৰে। সম্প্ৰতি চন্দ্ৰসিঙে লেখা গ্ৰন্থ আৰু কবিতা পুথিসমূহ পঢ়ুৱৈ সমাজৰ মাজত ব্যাপক জনপ্ৰিয়তা লাভ কৰে। তাৰোপৰিও বিভিন্ন কাকত, আলোচনীত, প্ৰবন্ধ, কবিতা আদি নিয়মিত লেখা মেলা কৰি আহিছে। উল্লেখ্য যে কাৰ্বি সমাজৰ মাজত সাহিত্যিক সংখ্যা আঙুলিৰ মূৰত লিখিব পৰা। সাহিত্য পৰ্যায়ৰ লেখা মেলা কৰা বা সাহিত্যৰ প্ৰতি অনীহা প্ৰকাশ কৰে কাৰ্বি সমাজৰ লোক, প্ৰায় শিক্ষিত লোকে। এনে এক পৰিৱেশৰ মাজতেই অসম অৰুণাচল সীমান্তৱৰ্তীৰ বিশ্বনাথৰ সু সাহিত্যিক এগৰাকী কাৰ্বি সমাজৰ সাহিত্যৰ বিশেষ অৱদান আগবঢ়ায় আৰু জিলাখনত সৰ্বতে জনপ্ৰিয়তা লাভ কৰে। শেহতীয়াকৈ সাংবাদিকতাৰ প্ৰতি আকৰ্ষিত হোৱা সাহিত্যিকগৰাকী সংবাদ সেৱাও কৰিছে। তেওঁৰ নিজা স্বত্বাৱধানত বিশ্বনাথ কাৰ্বি লাইফ নামৰ ৱেব পৰ্টেল যোগেদি উত্তৰ পূব সামৰি সংবাদ সেৱা পৰিৱেশন কৰি এক উচ্চস্তৰীয় সংবাদ প্ৰতিষ্ঠান হিচাপে গঢ় দিবলৈ সক্ষম হৈছে। বৰ্তমান বিশ্বনাথ কাৰ্বি লাইফ জনপ্ৰিয়তা শীৰ্ষত। এইদৰে সাহিত্য সংবাদ সেৱা তথা ৰাজহুৱা সেৱাৰ প্ৰতি নিজকে উচৰ্গা কৰি কাম কৰি আছে একাধিক জাতীয় সংগঠন, অনুষ্ঠান, প্ৰতিষ্ঠানে তেওঁৰ অৱদানৰ স্বীকৃতিৰূপে বিভিন্ন সময়ত সম্বৰ্ধিত হয়। কাৰ্বি আংলঙৰ ডিফুটো জাম্বিলেলি লিটাৰেৰী ফাউণ্ডেশ্যনে আয়োজন কৰা অনুষ্ঠানত বেষ্ট পয়েম এৱাৰ্ড লাভ কৰে। বিশ্বনাথতো অনুষ্ঠিত হোৱা নেপালী সাহিত্য সভাই বিশিষ্ট কবি হিচাপে সম্বৰ্ধনা জনায়। তদুপৰি কাৰ্বি যুৱ মহোৎসৱত যুৱ কবি হিচাপে চন্দ্ৰসিং বিশেষভাৱে সম্বৰ্ধিত হয়। মনোচেংটি, লোকেলিটি, অসম।